আজি আমি পঢ়িম আহোম ডাইনাস্টি আজি আমি পঢ়িম আহোম ডাইনাস্টি জুই লগাই পেলাই বাকিবোৰক সবতে মানে চাফ চিকুণ কৰি দিলে তো এইবোৰ থাকি গ'ল থাকি যোৱাৰ পিছত ইয়াৰ ভিতৰত
ৰঙালাও গুটি এটা পাইছিলে হে ৰঙালাও গুটিটো পৰাই কৈছে ৰঙালাও মানে ফুলাই পালি ডাঙৰ ৰঙালাও এটা হৈ গ'ল ডাঙৰ ৰঙালাও এটা মানে এনেকৈ কৰি পালি হৈ গ'ল এই ডাঙৰ ৰঙালাওৰ ভিতৰতে মানুহ মানে কি কৈছিলে মানে মানুহ হিচাপে মানে তাক স্বজন পাইছিলে তাৰপিছত সেই মানুহখিনিয়ে ভিতৰৰ পৰা বাহিৰলৈ ওলাবৰ কাৰণে চিঞৰ বাখৰ লগাওঁতে ভগৱানৰ পুতেক মানে কিবা লেণ্ডনক পঠিয়াইছিলে যে মানে ইহঁতে চিঞৰ বাখৰ কৰি থকাটোক মানে তাৰ পৰা কিবা কৰিবৰ কাৰণে তাৰপাছতে সেই লাও বা ৰঙালাওৰ পৰা ফাটি ওলাই পেলাই মানে মানুহৰ সৃষ্টি হৈছিলে ঠিক আছে তো তেনেকৈ ভগৱানৰ চাৰিটা পুত্ৰ যদি এইবিলাক এইখিনি কথা যদি কৈ দিবলৈ যাওঁ তেতিয়াহ'লে বহুত বেছি দিব লাগিব জাষ্ট খালি আপোনালোকৰ ইন্ট্ৰডাকশ্যনৰ কাৰণে মই এইখিনি ক'লোঁ ঠিক আছে তো এতিয়া আমাৰ মেইন যিটো এক্সাম পাৰ্পাছত আহিব সেই এক্সাম পাৰ্পাছৰখিনি আজি আমি গম পাই যাওঁ তেতিয়াহ'লে লাষ্ট ক্লাছতো আপোনালোকে লিখিছে আপুনি যি যাৰ যাৰ ওচৰত এই পিডিএফটো মই কিবা ফাইলটো দিছোঁ সেইটো আপোনালোকে লুকিয়াই পেলাই চাব পাৰিব ঠিক আছে তো ফাৰ্ষ্ট চুকাফা তেতিয়াহ'লে ক'ৰ পৰা আহিছিলে মুংমাৰ পৰা আহিছিলে ক'ৰ পৰা আহিছিলে মুংমাৰ পৰা আহিছে কেতিয়া কেতিয়া কিমান বছৰ ৰুল কৰিলে চাই ল'ব
ঠিক আছে সুকাফার পাছত তেও পুত্র আহিব সুতেউফা কোন আহিব সুতেউফা মই যখন আপোনাক তাক দিছো তাক লিখা আছে ধুনিয়াকে আপোনালোক ফেকানে মই অনুপালতে দি দিছিলু যে কিন্তু মানে পিডিএফ ভালকে কিবাটো নাহিলে ফটোখন নাহিলে যদি আপোনালোক সব হেতু কাগজ পেপার কাগজ থাকা হেতে তেতিয়া আপোনালোকে ভালকৈ মানে রিলেট কৰি পানি চাব পাৰিলে হেতে আৰু যদি মোবাইলত আছে তেতিয়া অনুমানকে চাই লব পাৰিব খালি ডিস্টার্ব যদি নহয় ডিস্টার্ব যদি নহয় তেতিয়া ঠিক আছে তেনেকে সুতেউফা সেকেন্ড হব সুবিনফা তিন নম্বর হব সুতেউফা সুবিনফা তেনেকে সুখাফা ঠিক আছে সুকাফা হব আৰু যি হব ভিডিওত অনলাইন চাই আছে তেওঁলোকক মই কব বিচাৰিছো যদি কোনোবাই আমাৰ লগত কানেক্ট হব বিচাৰিছে মই তলত নম্বৰ আমাৰ হোৱাটছআপ গ্ৰুপ আছে সেই হোৱাটছআপ গ্ৰুপত আপোনালোকে এড হৈ পেলাই আমাৰ সোমাব পাৰিব দেট ইউ কেন গেট আৱাৰ পিডিএফ ফাইল অ'কে থেংক ইউ ভেৰি মাচ সো তাৰ পাছত সুকাফাৰ নম্বৰ ফ'ৰত সুখাংফা আহে দিজ আৰ এওঁলোক কি আছিলে এওঁলোক বহুত বেছি কিবা নকৰে বহুত বেছি সময় ৰুল নকৰে সেইকাৰণে এতিয়া আমি আহোমসকলৰ যিবিলাক ৰজাৰ মানে বিশেষভাৱে অৱদান আছিলে সেই অৱদান থকা ব্যক্তিসকলৰ বিষয়ে আমি ইয়াত পঢ়িম ঠিক আছে চলিয়ে তো পেহলে আমি পঢ়ি প্ৰথমে সুদাংফা কি কৰিছিলে সুদাংফা মই এদিনখন আপোনালোকক এটা কাহিনী কৈছিলো যে সুদাংফা উৰফে মামনি কোঁৱৰ সুদাংফা উৰফে কি মামনি কোঁৱৰ এই সুদাংফা সুদাংফাই হৈছে আঠ নম্বৰ স্বৰ্গদেউ হৈছে সুদাংফা যিজন আছে কি বামুনি কোঁৱৰ আৰু তেখেতে বামুনি কোঁৱৰ কেনেকৈ নাম পালে টাও শান্তিৰ দ্বিতীয় এগৰাকী মহিলা যাক মানে চৰিত্ৰহীন বুলি কৈ পেলাই ব্ৰহ্মপুত্ৰত কি কৰি পেলাইছিলে উটুৱাই পেলাইছিলে চ' উটুৱাই পেলোৱাৰ পাছত এজন ব্ৰাহ্মণে তেখেতক কি কৰিছিলে এইটো তাৰ পাছত আমি গম পাওঁ যে লক্ষীমপুৰৰ পাছলে তেখেতক পাই বামুণ এজনে কি কৰিছিলে তুলি তালি ডাঙৰ দীঘল কৰিছিলে তাৰপাছতে তেওঁ সেইকাৰণে বামুণী কোঁৱৰ বুলি নাম পাইছিলে মই অলৰেডি আপোনালোকক কৈছোঁ ঠিক আছে চ' কোনোবাই যদিহে আপোনালোকে বামুণী কোঁৱৰ কেনেধৰণে হ'ল জানিব বিচাৰে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত ক'ব মই আপোনালোকৰ কাৰণে এক্সট্ৰা কেনেধৰণে বামুণী কোঁৱৰ হ'ল তাৰ কাৰণে এক্সট্ৰা মই ভিডিঅ' এটা শ্বৰ্ট ভিডিঅ' এটা বনাই দিম আপোনালোকৰ কাৰণে চ' নেক্সট সুদাংফা 1397 চনত সুদাংফা ৰজা হয় আপোনালোকে লিখিবও পাৰে নিলিখিবও পাৰে কাৰণ এইটো ফাইলত লিখা আছে যদি আপোনালোকে লিখি লয় তেতিয়াহ'লে মনত থাকি যাব আৰু ক্লাছত যদি লিখি লয় 1397ত আমি কাম সুদাংফা মনত ৰাখিব অকল বামুণী কোঁৱৰৰ আন এটা নাম কি বুলি ক'লে মানে আপোনালোকে কনফিউজ নহ'ব সবতকে ষ্টুডেণ্টে নাম কনফিউজ আহোম ৰজাসকলৰ নামে কনফিউজ হয় বেছিকৈ নামত নাজানে কনফিউজ হয় 1397ত তেওঁ এটা কথা উলিয়াইছিলে শিমৰি ঘৰৰ কথা শুনিছেনে আপোনালোকে শুনিছে কি হয় জানে নেকি শিঙৰি ঘৰত উঠা কিবা জানে নেকি সেইটো কি হয় নাজানে একেবাৰে যিখিনি বেছিক এক্সামিনেশ্যনত
আহিবলৈকে আপনার মোক কৈছো যাতে ইজি হোক। রাজধানীর নাম তো সময়তে আরম্ভ হয়েছিল যি প্যাট্রনাইজটি প্রথমে
স্বর্গদেউ সুকাফাই করেছিলেন কিন্তু তেও আসামিসর পড়া নাছিল কিন্তু সুহুমুঙে এখন কি করেছিলেন প্রথমবারের কারণে আসামিসর পেটের দ্বারাই হয়েছিল ঠিক আছে দিয়া হওয়া গুহায় প্রথম কোনে আছিলেন
আমি যেতিয়া মক টেস্ট পাতিম, মক টেস্টত আমি গোটেই কুৱেশ্যনবিলাক আকৌ দিম। তাত যদি কিবা এটা থাকি যায় তেতিয়াহ'লে আমি তাত আকৌ আপোনালোকৰ মাজত ডিছকাশ্যন কৰি পেলাই ক্লিয়াৰ কৰাম। এইটো মই প্ৰত্যেকটো ক্লাছতে কৈছোঁ, কাৰণ যাতে আপোনালোকৰ কিবা থাকি নাযায়। ঠিক আছে, চলিয়ে। সো ইয়াৰ পাছত আমি গম পাওঁ, আমি যোৱাকালিও লাষ্ট ক্লাছত আমি ডিছকাশ কৰিছিলোঁ যে আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিলে, 1449। এতিয়াহ'লে ভাবিছো, এতিয়াহ'লে এই যে যিবোৰ আলোচনা এতিয়া কৰি আছো, চুহুমুং ডাঙৰীয়াৰ আলোচনা কৰি আছো নাই, স্বৰ্গদেউ কথা আলোচনা কৰি আছো, তো এই স্বৰ্গদেউ সময় কালচোৱাৰ সময়তে তেখেতৰো মানে কণ্টেম্পৰেৰি হ'ব, কণ্টেম্পৰেৰি মানে সমসাময়িক হৈ গৈ আছে। সো সেই সময়তে 1532 মানে চুহুমুঙৰ দিনতে মানে এই যিটো 1449 আৰু চুহুমুঙৰ ৰাজত্বকাল, এই সময়তে কি চলি আছিলে, শংকৰদেৱৰ মানে কিবা চলি আছিলে, ধৰ্ম প্ৰচাৰ এনেকুৱা চলি আছিলে। তো সেইকাৰণে আপোনালোকে এই কথাটো মনত ৰাখি লওক যে শংকৰদেৱৰ লগত মানে সমসাময়িকভাৱে চলা স্বৰ্গদেউজনৰ নাম কি আছিলে, তেতিয়া আমাৰ কি আহিব, দিহিঙীয়া ৰজা বা চুহুমুঙ। ঠিক আছে, তাৰ পাছত এতিয়া আমাৰ লাহেকে 1532 চুহুমুঙৰ ডেট কেতিয়া হ'ব, 1539। এই চুহুমুঙ ৰজা হৈ থকাৰ সময়তেই তেতিয়া মানে কি কৈছিলে, তুৰ্বকে অসম আক্ৰমণ কৰিছিলে, এইটো এক্সামত আহে, তুৰ্বকে অসম আক্ৰমণ কেতিয়া কৰিছিলে, 1532 আৰু 1539ত চুহুমুঙৰ মানে কিবা হয়, ডেট হয়। ঠিক আছে, চাৰিঙীয়া ব্ৰাঞ্চ এটা থাকিব, কি চাৰিঙীয়া
মানে স্বর্গদেউর স্থান পাই পেলে স্বর্গদেউ হয়েছিল মানে মানে এনেকুয়া কাহিনী যে আমি কেউ পাহরিব নো ঠিক আছে টুংখুঙিয়া বইটো আমার গতিক চিনাকি তো প্রথম তেতিয়া আমার সারিঙিয়া আহিলে ঠিক আছে সারিঙিয়া আহিব তারপর আমার চামগুড়িয়া আহিব তারপর টুংখুঙিয়া আর লাস্টত পর্বতিয়া ঠিক আছে ये फर्स्ट पॉइंट भी आप बोल सकते हैं मैंने स्टामे वो फर्स्ट पॉइंट ठीक है फर्स्ट
চাৰিওফালে আমি ডমিনেট কৰি নাই এটা পোষ্ট আমি দি দিলোঁ আমাৰ মাজত ভিতৰতে সোমাই গ'ল কোচাৰি দছিয়াফালক আমি 50-24 টা আমি লাইক হৈ গ'ল লাষ্ট আমাৰ ৰাইভেলৰি কোন চলি আছিলে কুছগল আৰু সেই সময়ত কুছৰ সবতকে মানে যাৰ নাম শুনিয়ে মানুহৰ একেবাৰে ঠাঠা ঠাঠা কপিয়তে হি ওয়াজ চিলাৰাই মানে নহয় অলৰেডি লাষ্ট ক্লাছত আমি আলোচনা কৰিছোঁ আৰু আহোমসকলে তেওঁৰ সন্মুখত মানে যুদ্ধ কৰাৰ আগত মানে ভাবি ল'ব লাগিছিলে যে কোন আ ৰহা হে আমাৰ সামনে মানে সন্মুখৰ শত্ৰু কোন ঠিক আছে সো চলিয়ে Oh.